মৰাণত অনুষ্টুপীয়াকৈ ঈদ উদ জোহাৰ উদযাপন। মৰাণত ঈদ উদ জোহাত কৰোণা প্ৰভাৱ। আজি ইছলামৰ ধৰ্মীয় লোকসকলে পালন কৰিছে পবিত্ৰ ঈদ উদ জোহা। মৰাণতো কৰোণাৰ গণসংক্ৰমণৰ সন্তাসৰ মাজতে ইছলাম ধৰ্মীয় লোকসকলে অনুষ্টুপীয়াকৈ উদযাপন কৰিছে ঈদ উদ জোহা। কোভিডৰ সন্তাসৰ বাবে পূৰ্ব পৰম্পৰা অনুসৰি আজি পুৱা ইছলাম ধৰ্মীয় লোকসকলে মৰাণত ৰাজহুৱা ঈদগাহ ময়দানত সমূহীয়াকৈ নামাজ নপঢ়ি মছজিদত কেৱল মাথো ইমামসহ তিনিজন আৰু প্ৰত্যেকে ঘৰে ঘৰে মৰাণৰ ইছলাম ধৰ্মীয় লোকসকলে নামাজ পঢ়িছে। পবিত্ৰ ঈদ উল জোহাৰ সকলো অসমবাসীৰ লগতে মৰাণবাসীৰ ৰাইজলৈ শুভেচ্ছা জনালোঁ। লগতে কৰোণাৰ সংক্ৰামৰ কাৰণে আজি আমি ঘৰতে নামাজ পঢ়োঁ, ঘৰতে দুই তিনিজনে মিলি নামাজ পঢ়িলোঁ আৰু সকলো ৰাইজলৈ এটাই আহ্বান জনালোঁ যাতে ছ'চিয়েল ডিষ্টেন্স আৰু মাস্ক পৰিধান কৰি এই সমাজত কৰোণামুক্ত কৰিবৰ কাৰণে আগবাঢ়ি আহিব লাগে। ইয়াকে আৰু বিশ্বৰ শান্তিৰ লগতে কৰোণা যাতে আমাৰ অসমৰ পৰা ভাৰতৰ পৰা বিশ্বৰ পৰাই আঁতৰে তাৰ বাবে আমি দোৱা কৰিলোঁ।